Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amrawati bah, e bah bah bah, Amrawati bah, e bah Amrawati bah. Hole bhabi banuare, be ato khodai na kora got. Iphale khojoni osojjorai, amar batot regular keras di thake. Amar joni tu ebura kono guruttoi nai, dekhene nai. Any time baranda deke bare goose puti loy. Toh dekho na di mukhar bhukula khumadi soup hai sa. Ima dangor sound box hai toh apna ghorat bojiya se. Mor awaz ke kam hota hai. Sir, good morning. Arnob, good morning. Morning, Birenda. Biren, kya hui se? Good, sir. Usna. Kobar ke baat hui se nahi ki? Kobar ke naam ka zuisu lagi se nahi? Kobar se sir? Paper ke baat lagi se nahi? Bienda, night duty asil na. Tumhi zana na? Wow, pura information lagi sir. Rakhi bola ke, rakhi bola ke. Us aur subriya mano, ab thik hai, bithik hai, kitiya ba khwa hai, khar thik kuri bolay mano hai na. Allah bhagat rakhi khumai se hui hai. Tomak dekhi hai hokalo buisu. Dekhi sir, sare sab zane. Ukil mano zay? Tumhi zana na? Sir, Birat Dangor Okil too. Ah, Ratipata Dorkon Pesu, do you take Hawata Guru? Sir, a common freak by you. Hago? Sir, one Birat Honman Kuru. Nalagalaga. Mok Hawa Honman, a cocolibonalaga. Matu to me, a board of Bakbilak Badia. Eduno, sir? Bissakuro, egg tupal, Mokonid. No, Nesna? Huh? Oh. Sir, ah, saka? No, no, no. I'm sak I aisu. Biren, tumi kotha bor bujile, tomaro bhal, aru anoro bhal. Misha matile kintu loss to tomare. Ekdom right, sir. Misha kotha koi ki labho? Aru Nisha, ekdom beya bostu. Es nehar logot ne dhemali he korisilo. E duniya ko bo haru no hoy? Bhoy nu khuabo? Nai, kyo bhoy kon? Tumi koisa to? Nizar boli hai koi sa? Kom moram kor boli na bisha. Ezoniye matro potni. Bolas na, sir. Rati pay lok pay bor bhal lagi. Bye. E manhu to aru sidha na hobo. Lazuna pai swali bise bise hi bole. Eh, ami tuma bise bise eno jua na. Tumi ha ama age age gasa. Mor bag tu tumi lukar asa. Tumi ani dibo lagibo. Eh, dia. Are di banu mujhe pehchano. Main hu kon? Main hu. Bah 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 Amrawati bah. E bah bah. Ki hol gudu? Ki hol ria? Ki hol dustami? Ta bag tuma thua na. Missa kotha ko bola hai sa ha? Missa kotha? Oh, roba sun roba roba. Sao gudu? Utha. Ba, ye mukhal lava kosu pato? Aido, ye to tumar bag lua. Ria, ye to tumar bag lua. Tumi ye to hai hisila. Gudu, bola. Main hu kon? এইখিনি সময়ত বাৰু কোনোবা এটা পাৰ হৈ যাব নোৱাৰে নে ইফালে মানে দোকান খুলিবলে বেলি ভাতি দিব এতিয়া এই ৰসন ৰৰ তই তাতে ৰসন তই সিধা সিধি গৈ গেটখনৰ ওচৰ পা আছোন গেটখনলৈ কেলে
আছে কথা, তই যাচোন। মোৰ ঢেৰ কাম আছে, মোৰ কাপোৰ ধুবলৈও আছে। ঘৰখনৰ ইনকামৰ বাবে দুখোজ আগুৱাই গৈ গেটখনৰ ওচৰৰ পৰা আহিবগৈ নোৱাৰ। তই চাগেচোন চকীদাৰ ইন্দ্ৰমোহন আছেনে, যা। তইনো চকুৰ লেখনিৰে কি ছবি আঁকিছ চাইছো। তোমাৰ খালি কাট মৰা কথা। আজি অলপ দিনৰ পৰা তোক বাৰাণ্ডাত বেছিকৈ গান গোৱা শুনিছো। একচুৱেলি মই অলপ অলপ গানৰ প্ৰেক্টিচ কৰিছো। নাচি হ'ল নহয়নে, এতিয়া আকৌ গানত ধৰিছো। ডান্স অফকোৰ্চ থাকিব, কিন্তু এনেকৈ বাৰাণ্ডাত গ্ৰিলেৰে সোমোৱা ৰ'দত ৰৈ গান গোৱাৰ মজা তুমি নুবুজিবা। বুজিছো, মই তোৰ গ্ৰিলেৰে সোমোৱা ৰ'দ দিয়া বেলিটোৰ তাপ অনুভৱ কৰিয়ে আছো। অহ ৰিয়েলি মা, আমাৰ গ্ৰিলখন কিন্তু পাৰফেক্ট ঠাইত আছে, মানে ঘৰৰ ভিতৰত পোহৰ পৰাটো মেইন কথাটো। সূৰ্যটো কোনফালে ওলায় কোনফালে সোমায় সেইটো দেখি থকাটো মেইন কাৰণটো। জানো তুমি এইবোৰ কি কথা কৈ আছা, মই হলে একো বুজা নাই। সূৰ্যৰ তাপত বৰফ বেছিকৈ গলিলে আকৌ বৰষুণ হয়। বৰষুণ যে মোৰ বিৰাট ভাল লাগে। তাপ বেছি হৈছে বুলি ভাবিয়ে সূৰ্যক কাপোৰেৰে আৱৰি ৰাখিছে হবলা। মাজনী যে কি নহয়, সঁচাকৈয়ে এই কাপোৰ শুকানো বাৰু তাতেই মেলিব লাগেনে? নতুন সূৰ্যটো একেবাৰে ঢাকি পেলালে। মা, এইবোৰ তুমি কি কৰিছা? এই সৰস্বতীয়ে কাপোৰ সোপা চাৰ্ফত দি থলে, সাউতকে আহিম বুলি কৈ এতিয়ালৈকে দেখা দেখিয়ে নাই নহয়। সেইবোৰ কথা কোৱা নাই অ মা। কি কৈছ তেনেহ'লে? আগফালে বাৰাণ্ডাখনত যে শুকান কাপোৰবোৰ এনেকৈ মেলি থৈছা, অ সেয়া ৰদাইছো। বাৰাণ্ডাত তাতহে ঠাই পালা। হ'ব, তই মোক শিকাব নালাগে। সেইটো তাপ তোৰ মগজুত কেতিয়ালৈকে জানো? বৰষুণৰ বতৰত আমি তেনেকৈ কেতিয়াবা কাপোৰ মেলো, কিন্তু ৰ'দত দিব লগা হ'লেতো বাহিৰতে দিব পাৰি। এই বাৰাণ্ডাত তেনেকৈ কাপোৰবোৰ মেলি থ'লে কেনেকুৱা দেখি বাৰু? তোমাৰ যে কাম কিছুমান আৰু মা। দেউতাৰকৈ আগফালে ওখকৈ এখন ৱাল নহ'লেও বাঁহৰ চকুৱাকে দিব লাগিব। কাপোৰ ৰ'দাবলৈ এতিয়া আকৌ তুমি চকুৱা দিবা, আগফালে দেখোন ৰছি বন্ধাই আছে। আমাৰ ঘৰখনৰ ওপৰত কাৰোবাৰ বেয়া নজৰ পৰিছে। মা, ফুকন দাই বাৰু কি বুলি ভাবিব কোৱাচোন। কি হ'ল? ফুকন দা বাৰু হস্পিটেললৈ গ'লেই নেকি? নাই যোৱা নাই যোৱা, এই মাত্ৰ গা ধুই গৈছেহে। অ তই হেৰি কৰচোন, এই চাহ একাপ বনাই দি থৈ আগে যাচোন। মোৰ আৰু কাম নাই। তই চব কথাতে এলাহ নকৰিবিচোন, মিষ্টাৰ ফুকন অকলশৰীয়া মানুহ, এইবোৰ বনোৱা মেলা কৰিবলৈ টান পায় বাবেহে তই বহাগে যা, মই সাউতকে কৈ থৈ আহোঁগৈ। নালাগে ৰবা, তেওঁৰ সৈতে মোৰ বেলেগ কথা এটাহে আছে। বেলেগ মানে? চিঠি এখন দিব লাগে, এনেকে ইয়াত লেকচাৰ চুবাই থাকিলে তেওঁ গুচিয়ে যাব। মই মিছাকেই এই মগজুটোত ৰ'দৰ তাপ পৰা নাই বুলি ভাবিছিলোঁ। চাই থাকোঁতে ছোৱালী ডাঙৰেই হ'ল, চব কথা আকৌ খোলাখুলিকৈ কৈ দিব নোৱাৰি নহয়। বাৰু হওক, ঈশ্বৰে চকু মেলি চালেই হ'ল আৰু। একেটককৈ চকুৱা এখনৰ ব্যৱস্থা কৰিব লাগিব, নহ'লে যিজনীহে চিলনী আছে থপিয়াব। ঐ বিৰাণ্ডা, ঐ বেলিক লুটিয়ালৈ ব্ৰাছ কৰি আছা যে। উপৰমা হৈ থাকোঁতে তহঁতে যি কৰিব লাগে কৰিলি নহয়, মই লুটিয়াই লৈছোঁ। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। পাৰোবা ক'ৰবালৈ যাবলৈ ওলাইছা নেকি? অ'
আজি দুদিনমানৰ পৰা গাটো ইমান ভাল নহয়। তাকে এবাৰ এক্সামিন কৰাই লওঁ বুলি ভাবিছোঁ। তোমাক দেখি কিন্তু একেবাৰে বেমাৰী যেন লগা নাই। ইউ আৰ লুকিং সো বিউটিফুল। অ' ৰিয়েলি? থেংকস ইয়াৰ। ৱেলকাম। বেমাৰ পৰীক্ষা কৰিবলৈ কিন্তু একেবাৰে ৰোমেণ্টিক হৈ ওলাইছা। ৰবা, মই কাপোৰবোৰ ভিতৰত থৈ আহোঁ। ই ডাক্তৰডাল কলৈ গ'ল? ওলাইয়ে নহা হ'ল। দেখাত চলি যোৱা। অৱশ্যে অৰ্ণৱে যদি ডক্টৰ চাকৰিটো কৰিলেহেঁতেন তেতিয়া বেছি ভাল লাগিলেহেঁতেন। এনিৱে অলপ এডজাষ্ট কৰিব লাগিব। ফুকনদা, গুড মৰ্নিং। অ, মৰ্নিং। আপুনি যাবলৈ ওলালেই নেকি? ওলাইছো, অলপ দেৰি হৈছে বুইছা। মায়ে আপোনালৈ চাহ বনাইছিল। মানে এইখিনি সময়ত ভাত খোৱাৰ অভ্যাস যে, চাহ নাখাওঁ দিয়া। আপোনালৈ চিঠি এখন আছিল। এই কি কেপচাৰ দিলেই নেকি? থেংক ইউ, মই যাওঁ। ঠিক আছে। তই মোক ইম্পৰ্টেঞ্চ দিয় নে নিদিয় দেখিম। হ'ব, এতিয়া তুমি মোৰ ওচৰতে থিয় হৈ থাকিব নালাগে, যোৱা। আপোনাক কিবা লাগে বুলিহে ৰৈ আছো। লাগিলে কম নহয়। শুনা, এই পণ্ডিত ঘৰত নাই হ'বলা। অ মাজনী, মাজনী, অথনি এয়া দি থৈছো খাবলৈ গম পোৱা নাই হ'বলা। বেগেতে আহ। মই তোমাক কিবা এটা কথা সুধি আছো। অ, তাই আকৌ এইবোৰ ঠাণ্ডা হ'লে বৰ ফোন পাতে। হ'ব, তোমাৰ এইবোৰ বাহানা মই বুজি পাওঁ। কথা এটা সুধিলে নুবুজাৰ ভাও ধৰা। সময় থাকোঁতেই ল'ৰাক বুজোৱা। এইবোৰ ছ'চিয়েল ছাৰ্ভিচ কৰি থাকিলে নাচ গান নাটক এইবোৰে নোখোৱায়। মই এইবোৰ কথা তাক ক'বলৈ বৰ বেয়া পাওঁ। কিবা ক'লে আপুনিয়ে তাক ক'বচোন। অ, সেইকাৰণে তাৰ কথা ওলোৱাৰ লগে লগে কথা সলাইছা? নহয়, কিবা এটা ক'লে সি মোক ইমান এসোপা কথা বুজাই দিয়ে, মই একোৱে নুবুজা হৈ যাওঁ। আৰু সি ক'লে দেখোন তাৰবোৰে সঁচা সঁচা লাগে। কি গণ্ডগোল দেউতা? তোমাৰ অফিচত কিবা প্ৰব্লেম হৈছে নেকি? নহয়, তোৰ মাৰ হেড অফিচৰ প্ৰব্লেম। মা, তুমি আকৌ কল চাকৰি সোমালা? কিয়, তোৰ মাৰ আৰু ককাই মিলি আজিকালি ডাঙৰ কোম্পানী খুলিছে নহয়। দাদা আৰু মায়ে? কিন্তু মোক কিয় কোৱা নাই? অ' দাদা মানে সেইকাৰণে ইমান বিজি হৈ থাকে। অ' মা, হেড অফিচ ক'তনো? কি প্ৰব্লেম হ'ল? কি কাম কৰেনো কোম্পানীয়ে? আৰু নামটো কি? অ' মা, কি হ'ল তোমাৰ? সঁচাই কিবা ডাঙৰ প্ৰব্লেম নেকি? মাৰৰ হেড অফিচত জুই লাগিছে। দেউতা, জুই? আচলতে ক'ত জুই লাগিছে? হেড অফিচত? তই খা, পিছত খাই পণ্ডিতক সুধিবি। অ', পণ্ডিতক ক'ত পাম? তোৰ ককায়েৰৰ কথা কৈছো, সি লগাইছে জুই, বুজিছ? দাদাই আকৌ জুই কিয় লগালে? হেল্ল' বা, একেবাৰে হাজি কাচি দেখোন। কিয়, বেয়া লাগিছে? নাই, কি কোৱা, একেবাৰে বলিউডৰ তাৰকা নিচিনা লাগিছে। কিবা স্পেচিয়েল ৰিজন আছে চাগে? এনেয়ে মই এনেকৈ হাজি কাচি থাকিব নোৱাৰো নেকি? কিয় নোৱাৰিবা? অহো, কি হ'ল? মই আজি মোহন বৰ্তাৰ লগত কেৰম খেলিবলৈ যাম বুলি কৈছিলো, দেখিছেনে, একেবাৰে পাহৰি গ'লো। মই তোমাক লগ পালেই তোমাৰ যে ৰেগুলাৰ কাম এটা ওলাই, কিয়? হয় নেকি, আচলতে বিজি মানুহ যে। হ'ব, জানো দিয়া তোমাৰ বিজিনেছ। বুজিছাই নহয়, যাৰ কাম নাই তাৰ আজৰিও নাই। অহ, তুমি আমাৰ ক্লাবৰ হেল্থ কেম্পলৈ কিন্তু আহিব লাগিব। মই সকলোকে কৈছো, তুমি যাক য'ত পোৱা সকলোকে ক'বা। এতিয়া মোৰ দেৰি হৈছে, মোহন বৰ্তা চাগে ৰৈ আছে। বাই। বেলিক লুটিয়ালৈ ব্ৰাছ কৰি আছা যে? ওপৰমা হৈ থাকোঁতে তহঁতে যি কৰিব লাগে কৰিলি নহয়, মই লুটিয়াই লৈছো। অ' বিয়েন্দা,
আপুনি তেনেকুৱা এটা কিবা ক'ব বুলি মই জানিছিলোঁ। পাছে কালি নাইট ডিউটি পৰিছিলোঁ বোলা, মহৰ হাল জুৰিছিলোঁ থানাত, ৰাতিটো বালো। অ, সেইকাৰণে কি হ'ল, দাঁত চেলাইছ যে? মই কষ্ট কৰি খেতিটো কৰিম আৰু তহঁতি ফচল খাবলৈ দাঁত ধৰাই থাকিবি। বৌক চিঠি এখন দি থৈ গৈছিলোঁ, চাবচোন আৰু আহিব লাগিব। আহোঁ দিয়ক, বজাৰ কৰিব লাগে, বহুত দেৰি হৈছে, আহিব দেই। তুমি দুপৰ নিশা কোনোবা দেখিব। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। যেতিয়া পৃথিৱী হ'ব মৰমে আমাৰ দুকুলো পচাই, সাগৰ বিচাৰি বব, সাগৰ বিচাৰি বব, আহিবা তুমি দুপৰ নিশা, আহিবা তুমি দুপৰ নিশা। আপুনি উঠিলে কি হ'ল, শুই থাকিব লাগিছিল নেকি? মানে মই গমেই নাপালোঁ যে এনেকৈ থৰ লাগি কি চাই আছে। মুখখন ধুই লওক, মই চাহ বনাওঁ। ৰ'বাচোন স্নেহা, তুমি কিন্তু তামাম ধুনীয়া দেই। মানে এই মিস্ত্ৰীয়ে কুন্ধত কাটি বনোৱাৰ দৰে তোমাৰ চকু নাক বৈদ্য ভাল লাগে। কিনো কথাবিলাক কৈ থাকে। নহয় নহয়, মানে মোৰ কেনেকুৱা লাগে জানা, মানে এই মানে মই এই মানে কিহৰ লগত তুলনা কৰিম, সেই যে আমাৰ পেট্ৰলিঙত যে যায় নতুন জীপ গাড়ীখন দেখিছা? কি হ'ল, কিবা এটা সুধিছো, উত্তৰটো দিয়া। কি ভেদেগী মাছটোৰ দৰে মুখ মেলি চাই আছা? হা, অ' দেখিছো, নতুন জিপচি গাড়ীখন যে, সেইখনৰ হেডলাইটৰ দৰে তোমাৰ চকু, ষ্টেণ্ড গানটোৰ নলিডালৰ দৰে তোমাৰ নাক। মই চাহ বনাওঁ, আপুনি আহক। তিৰিকা, বহা বহা বহা। এনেকুৱা এটা ৰোমান্টিক পৰিৱেশ আৰু ক'ৰবাত পাবা? আহিবা তুমি দুপৰ নিশা, কোনোবা দেখিব। সৰু সৰু মানুহৰ সৰু সৰু কথা, সৰু সৰু মানুহৰ হাঁহি আৰু ব্যথা, এটোপ এটোপকৈ ৰংবোৰ জমা হয় উৎসাহৰে মেলা। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, এ বাহ অমৰাৱতী বাহ, বাহ বাহ অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ।